হেল্ল' গাইজ ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল আজি ভিডিঅ'টি খুবেই ইম্পৰ্টেণ্ট ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই ভিডিঅ'টিৰ টাৰ্গেট হ'ল আমাৰ ক্লাছ টুৱেলভৰ যি ছাত্ৰ ছাত্ৰীয়ে এইবাৰ এইচ এছ এল চি পাছ এইচ এছ এক্সাম পাছ কৰিছে নাইবা চিবিএছ কৰ্চ হওক বা ছেবা কৰ্চৰ পৰা অসমৰ পৰা পাছ কৰিছে তেওঁলোকৰ বাবে এই ভিডিঅ'টি এই ভিডিঅ'টিত আমি ডিচকাছ কৰিম গুৱাহাটী বিশ্ববিদ্যালয় যি পোনপ্ৰথম বাবে প্ৰথমবাৰৰ বাবে ইণ্টিগ্ৰেটেড মাষ্টাৰ কোৰ্চ আৰম্ভ কৰিছে সেই কোৰ্চৰ বিষয়ে ডিটেইল্ড আলোচনা কৰিম কি কি ক'ৰ্চত তেওঁলোকে আৰম্ভ কৰিছে ইয়াৰ কোৰ্চ ষ্ট্ৰাকচাৰ কেনেকুৱা হ'ব ফিজ কিমান হ'ব গোটেইখিনি কথা আমি ভিডিঅ'টিৰ মাজেৰে ডিচকাছ কৰিম গতিকে আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব আৰু যদি কিবা ধৰণৰ প্ৰব্লেম আছে তেতিয়াহ'লে আমাৰ ভিডিঅ'টিত কমেণ্ট বক্সত জনাব নতুবা আমাৰ ইনষ্টা প্ৰেছ ইডিঅ ইডিঅ'কি ইডুঅটিকত গৈ পিনে আপোনালোকে আমি আমাক কুৱেশ্যন সুধিব পাৰে আমি আমাৰ সাধ্য অনুসাৰে কুৱেশ্যনবোৰ এনচাৰ দিবলৈ যত্ন কৰিম এতিয়া চাওঁ আহক ভিডিঅ'টিত যি ন'টিছ দিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰে গোটেই ন'টিছখনৰ বিষয়ে চাওঁ আহক চ' উন্নতিশখনত তেওঁলোকে দিছে যে কি কি বিষয়ত তেওঁলোকে কি কৰিব যিটো ইণ্টিগ্ৰেটেড ক'ৰ্চ সেইটো চলাব এইটো পাঁচ বছৰীয়া হ'ব এই কোৰ্চটো বি এ বি এছ চি বি কম বি ভকেচনেল এম এ এম এছ চি এম কম এম ভকেচনেল এই গোটেইখিনি কথা আমি ভিডিঅ'টিত ডিচকাছ কৰিম থ্ৰু গোটেই প্ৰচেছটোত ত' এইবাৰ যি তেওঁলোকৰ কৰ্চ হ'ব বি এ বি এছ চি বি কম মেজৰ আফটাৰ থ্ৰী ইয়াৰ্ছ কমপ্লিটেশ্যন অফ হ'ব নেক্সট বি এ বি এছ চি বিকম টো আনহাতে যদিও দিয়া হ'ব ইণ্টিগ্ৰেটেড এম এ এম এছ চি এম কম ডিগ্ৰী ঠিক আছে যদিহে ছাত্ৰ ছাত্ৰীগৰাকীয়ে পাঁচ বছৰলৈকে থাকে তেতিয়াহ'লে কোনো ধৰণৰ ইণ্টাৰমিডিয়েট টেষ্ট বা এণ্ট্ৰেঞ্চ দিব নালাগে মাষ্টাৰ্ছ কমপ্লিট কৰি হ'বলৈ যিদৰে আজিকালি কলেজত এডমিশ্যন ল'লে এম এছ চি বা এম এ কৰিবলৈ মাষ্টাৰ্চৰ এটা এণ্ট্ৰেন্স একজাম দিব লাগিব ভেৰিয়াছ ইউনিভাৰ্চিটিত এই কৰ্চটোত সেই এণ্ট্ৰেন্সৰ পৰা তেওঁলোকে বিৰত থাকিব ঠিক আছে মানে পাঁচ বছৰৰ বাবে ডিগ্ৰীটোত কি হৈ যাব স্থানটো ঠিক ঠাক হৈ যাব এই এডমিশ্যন গোটেই প্ৰচেছটো ছামাৰ্ট পৰ্টেলৰ দ্বাৰা হ'ব ছামাৰ্ট প'ৰ্টেলৰ যিটো লিংক এইটো দিয়া আছে আমি ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম বেচিক ইলিজিবিলিটিৰ ক্ৰাইটেৰিয়া হ'ব টুৱেলভ পাছ আৰু আনহাতে চিলেকশ্যন প্ৰচিডিয়াৰ হ'ব ক্লাছ টুৱেলভৰ মাৰ্কৰ ওপৰত ইংলিছটো কম্পালচৰি থাকিব আৰু বাকী

এন্থ্রোপোলজ বারোটা সিট থাকবে এপ্লাইড সাইন্স ত্রিশটা সিট অ্যাত বিশটা আরবিকত দশটা বেঙ্গলীত বিশটা বুটানীত দশটা বড়োত দশটা কমার্সত পঁয়ষষ্িটা কম্পিউটার সায়েন্সত বিশটা কেমেষ্ট্রিত বিশটা ইলেকট্রনিক্স এন্ড কমিউনিকেশন টেকনোলজিত থাকবে পনেরোটা ইংলিশত ত্রিশটা ইংলিশ ল্যাঙ্গুয়েজ টিচিংত থাকবে ত্রিশটা ইকনমিক্স ত্রিশটা এডুকেশন বিশটা ইনভারমেন্টাল সাইন্সত বিশটা ফ্ল'ক্ল'ৰ ষ্টাডিছত থাকিব বিছটা জিঅ'গ্ৰাফীত থাকিব বিছটা জিঅলজিকেল ছায়েন্সত থাকিব পোন্ধৰটা হিষ্ট্ৰিত থাকিব পঁচিছটা হিন্দীত থাকিব বিছটা ইনফৰ্মেশ্যন টেকন'লজিত থাকিব ত্ৰিছটা আন এটা ইনফৰ্মেশ্যন টেকন'লজি আই টি প্ৰথমটো আছিলে ইনফৰ্মেশ্যন টেকনলজি ছফ্টৱেৰ ডেভেলপমেণ্টত আনটো হ'ব এনিমেচন এণ্ড গ্ৰাফিক ডিজাইনত থাকিব ত্ৰিছটা ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড ইউ এছ আই চিত থাকিব পোন্ধৰটা লাইব্ৰেৰী চাইন্সত থাকিব পোন্ধৰটা লিংগুৱত থাকিব পোন্ধৰটা মাছকমত থাকিব বিছটা মেথামেটিকছত বিছটা এম আই এলত থাকিব পোন্ধৰটা পাৰ্চিয়ানত থাকিব দহটা ফিলচফিত পোন্ধৰ চাইক'লজিত দহটা ফিজিক্সত বিছটা পলিটিকেল ছায়েন্সত ত্ৰিছটা সংস্কৃতত থাকিব বিছটা ছ'চিয়লজিত বিশটা ষ্টাটিষ্টিকছত পোন্ধৰটা ওমেন ষ্টাডিজত পোন্ধৰটা জুলজিত থাকিব পোন্ধৰটা ট'টেল ঊনচল্লিছটা বিষয়ত তেওঁলোকে ইণ্টিগ্ৰেটেড কৰ্চৰ আৰম্ভণি কৰিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ নিজা কেম্পাছত ঠিক আছে এতিয়া এলং উইথ মেজৰ যিটো মেজৰ চাবজেক্ট হ'ব তাৰ লগতে মাইনৰ চাবজেক্টটো গ্ৰহণ কৰিব লাগিব দুটাকৈ সেইখিনি কথা আমি তলত ডিচকাছ কৰিম এতিয়া হ'ল ৰিজাৰ্ভেশ্যন মেট্ৰিক্ছটো কেনেকুৱা হ'ব এছ চিৰ বাবে সাত শতাংশ থাকিব এছ টিৰ বাবে দহ শতাংশ এছ টি হিলছৰ বাবে পাঁচ শতাংশ অ' বি চিৰ বাবে থাকিব সাতাইশ শতাংশ এমপ্লয়মেণ্ট কটা থাকিব এটাকৈ চিট প্ৰত্যেক ডিপাৰ্টমেণ্টৰ বাবে এক্স এমপ্লয় কটাও থাকিব এক্স ডিফেন্স কটাত এটাকৈ থাকিব ডিপাৰ্টমেণ্টত ইচি কটা ইচি কটাটো হ'ল কটা থাকিব এতিয়া ইলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ চাবজেক্টৰ বেলেগ বেলেগ সেই গোটেই ইলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ চাও আহক এনথ্ৰপ'লজ হ'বলৈ ক্লাছ টুৱেলভ পাছ হ'ব লাগিব এপ্লাইড ছাইন্সত হ'বলৈ ফিজিক্স আৰু কেমেষ্ট্ৰি লগতে মেথেমেটিক্সত পাছ কৰিব লাগিব ক্লাছ টুৱেলভ লেভেলত আছামিছত হ'বলৈ অসমীয়াত পাছ কৰিব লাগিব ক্লাছ টুৱেলভত আৰু বিকত হ'বলৈ যিকোনো ষ্ট্ৰীমৰ পৰা ল'ব পাৰিব বেংগলীত কি হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা ল'ব পাৰিব কিন্তু পাছ ইন আছামিছ আৰু বেংগলী এট ক্লাছ টেন লেভেল ক্লাছ টেন লেভেলত বেংগলী নাইবা অসমীয়াত পাছ কৰিব লাগিব বুটানীত হ'বলৈ কেমেষ্ট্ৰী আৰু বায়'লজিত ক্লাছ টুৱেলভত পাছ কৰিব লাগিব বড়ো হ'বলৈ বড়োত পাছ কৰিব লাগিব ক্লাছ টুৱেলভত কমাৰ্চ ক্লাছ টুৱেলভ পাছ বুলি লিখি দিছে কোনো ষ্ট্ৰীমৰ মেনচন নাই কম্পিউটাৰ ছাইন্সত হ'বলৈ হ'বলৈ কি হ'ব লাগিব মেথামেটিক্স ক্লাছ টুৱেলভত পাছ কৰিব লাগিব আৰু ত' ছাইন্সৰ কাৰণে থাকিব কেমেষ্ট্ৰিত কি হ'ব কেমেষ্ট্ৰিত পাছ কৰিব লাগিব লগতে মেথামেটিক্স ক্লাছ টুৱেলভত পাছ কৰিব লাগিব ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন টেকন'লজি ফিজিক্স আৰু মেথামেটিক্সত ক্লাছ টুৱেলভত পাছ কৰিব লাগিব ইংলিছত যিকোনো ষ্ট্ৰীমৰ পৰা পাৰিব ই ই ই এল টিত যিকোনো ষ্ট্ৰীমৰ পৰা পাৰিব ইকনমিক্সত যিকোনো ষ্ট্ৰীমৰ পৰা পাৰিব এডুকেশ্যনটোত যিকোনো ষ্ট্ৰীমৰ পৰা যাব পাৰিব ইনভাৰমেণ্টেল ছাইন্সত ক্লাছ টুৱেলভত ছাইন্স ষ্ট্ৰিমত থকা থকা ষ্টুডেণ্ট হ'ব লাগিব ফ্লক্ল'ৰ ষ্টাডিজ যিকোনো ষ্ট্ৰীমৰ পৰা যাব পাৰিব জিঅ'গ্ৰাফিত যিকোনো ষ্টিমৰ পৰা পাৰিব জিঅ'লজিকেল ছায়েন্সত ক্লাছ টুৱেলভ লেভেল ছাইন্স ষ্ট্ৰীমত থাকিব পৰাহে ল'ব হিষ্ট্ৰীত যিকোনো ষ্ট্ৰীমৰ পৰা যাব পাৰিব হিন্দীত ক্লাছ টুৱেলভ যিকোনো ষ্ট্ৰীমৰ পৰা যাব লাগিব কিন্তু ক্লাছ টেন লেভেলত হিন্দীত পাছ কৰিব লাগিব ইনফৰ্মেশ্যন টেকন'লজিত কি হ'ব মেথামেটিক্সত পাছ কৰিব লাগিব ক্লাছ টুৱেলভ লেভেলত ইনফৰ্মেশ্যন টেকন'লজিত যিটো এনিমেশ্যন এণ্ড গ্ৰাফিক ডিজাইন তাত যিকোনো ষ্ট্ৰীমৰ পৰা যাব লাগিব ইয়াত মেথামেটিক্সৰ কোনো কথা নাই অকল ছফটৱেৰ ডেভেলপমেণ্ট যিটো কৰ্চ ইনফৰ্মেশ্যন টেকনলজি তাতহে মেথামেটিক্সৰ কথাটো দিয়া আছে ইনষ্ট্ৰুমেণ্টেশ্যনত ল'বলৈ হ'লে ফিজিক্স আৰু মেথেমেটিক্সত ক্লাছ টুৱেলভ লেভেলত পাছ কৰিব লাগিব লাইব্ৰেৰী ছাইন্সত যিকোনো ষ্ট্ৰীমৰ পৰা যাব পাৰিব লিংগুৱেষ্টিকত যিকোনো ষ্ট্ৰীমৰ পৰা পাৰিব মাৰ্চ কমত যিকোনো ষ্ট্ৰীমৰ পৰা পাৰিব মেথামেটিক্সত ক্লাছ যাবলৈ হ'লে মেথেমেটিক্স ক্লাছ টুৱেলভত পাছ কৰিব লাগিব মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজত হ'লে কি হ'ব ক্লাছ ক্লাছ টুৱেলভ যিকোনো ষ্ট্ৰীমৰ পৰা হ'ব হ'ব পাৰিব এইখিনিতে আমি মেথামেটিক্সৰ কথাটো উল্লেখ কৰিছোঁ কিছুমান আৰ্টছ পঢ়া ছাত্ৰ ছাত্ৰীও আৰ্টছ ষ্ট্ৰীমত পঢ়া ছাত্ৰ ছাত্ৰীও কি থাকে মেথামেটিক্স থাকে তো তেনেকুৱা ছাত্ৰ ছাত্ৰীও কিন্তু মেথামেটিক্সত অনাৰ্চৰ কাৰণে কি কৰিব পাৰিব এপ্লাই কৰিব পাৰিব ইণ্টিগ্ৰেটেড এম এ বা এম এছ চি মেথামেটিক্সত এপ্লাই কৰিব পাৰিব পাৰ্চিয়ানৰ কাৰণে যিকোনো ষ্ট্ৰীমৰ পৰা যাব পাৰিব ফিলচফিত যিকোনো ষ্ট্ৰীমৰ পৰা চাইক'লজিত যিকোনো ষ্ট্ৰীমৰ পৰা ফিজিক্সত ফিজিক্স আৰু মেথামেটিক্স ক্লাছ টুৱেলভ লেভেলত পাছ কৰিব লাগিব পলিটিকেল ছাইন্সত যিকোনো ষ্ট্ৰীমৰ পৰা যাব পাৰিব সংস্কৃত ল'বলৈ হ'লে ক্লাছ টুৱেলভত যিকোনো ষ্ট্ৰীমৰ পৰা যাব পাৰিব আনহাতে ক্লাছ টেন লেভেলত সংস্কৃতত পাছ কৰিব লাগিব ছ'চিয়লজিত ক্লাছ টুৱেলভ যিকোনো ষ্ট্ৰীমৰ পৰা যাব পাৰিব ষ্টেটিষ্টিকছত কি হ'ব লাগিব ক্লাছ টুৱেলভত মেথামেটিক্সত পাছ হ'ব লাগিব আনহাতে ৱেমেন ষ্টাডিছত যিকোনো ষ্ট্ৰীমৰ পৰা যাব পাৰিব জুলজিত হ'বলৈ পাছ কেমেষ্ট্ৰী এণ্ড বায়'লজি ক্লাছ টুৱেলভ লেভেলত কেমেষ্ট্ৰি আৰু বায়'লজিত পাছ কৰিব লাগিব ঠিক আছে এতিয়া এডমিশ্যন ফিজ যিক ব্লু লাইন আছে এই কেট মই মানে তলরপরে গিয়ে দিচ্ছ ওমেন সংস্কৃত সাইকোলজি পলিটিক্যাল সাইন্স ফিলছফি পার্সিয়ান এম মাস কম লিঙ্গুইস্টিক হিস্ট্রি হিন্দি ফ্লো ফ্লোর স্টাডিজ ইংলিশ টিচিং টিং এডুকেশন ইকনমিক্স বড়ো বেঙ্গলি আসামিজ অ্যরবিকত চৈদ্ হাজার এডমিশন ফিজ হব যদি পাঁচ বছর থাকে টোটেল দশটা সেমিষ্টার আনহাতে যিবোৰ এনথ্ৰপ'লজি এপ্লাইড চাইন্স বটানিক কেমেষ্ট্ৰি কম্পিউটাৰ চাইন্স ইচি টি ইনভাৰনমেণ্টেল ছাইন্স জিঅগ্ৰাফি জিঅ'লজি ইনফৰমেশ্যন টেকন'লজি ইনফৰমেচন টেকন'লজি এনিমেশ্যন ইনষ্ট্ৰুমেণ্টেশ্যন লাইব্ৰেৰী চাইন্স মেথামেটিক্স ফিজিক্স ষ্টেটিষ্টিক্স জুলজী কমাৰ্চত হ'ব পঁচিছ হাজাৰ টকা পাৰ চেমিষ্টাৰ এডমিশ্যন ফিজ ঠিক আছে আৰু এইটো কৰ্চ হ'ব চেল্ফ ফাইনেন্স কৰ্চ আনহাতে আগৰ যিকেইটা ছাবজেক্ট আছিল এইটো চেল্ফ ফাইনেন্স ক'ৰ্চ নহয় যাৰ বাবে এই চেল্ফ ফাইনেন্স কোৰ্চ কেইটাৰ অলপমান ফিজটো আগতকৈ বেছি হ'ল ঠিক আছে এতিয়া কেইটামান ইম্পৰ্টেণ্ট পইণ্ট দিছে যিটো কৰ্চ ষ্ট্ৰাকচাৰটোৰ বিষয়ে ষ্টুডেণ্ট উইল হেভ ওৱান ছাবজেক্ট এট মেজৰ এটা ছাবজেক্টতহে তেওঁলোকে মেজৰ ল'ব পাৰিব এডমিশ্যন চিল্ভি অফাৰ্ড এগেইনষ্ট দ্য চিলেক্টেড এণ্ড এলটেড মেজৰ যিটো ছাত্ৰ ছাত্ৰীয়ে যিটো ছাবজেক্ট চিলেক্ট কৰিব আৰু এলট কৰিব সেইটোতহে মেজৰ ল'ব পাৰিব ঠিক আছে আন এটা ছাত্ৰ ছাত্ৰীয়ে দুটা চেমিষ্টাৰ যোৱাৰ পিছত মেজৰ যিটো ছাবজেক্ট আছে সেইটো চেঞ্জ কৰাৰ সুবিধা পাব কিন্তু সেইটো বহুত হাইলি কম্পিটেটিভ হ'ব বিকজ তেওঁলোকে লিখি দিছে যে দুটা চেমিষ্টাৰৰ যিটো গ্ৰেড পইণ্ট সেইটোৰ ওপৰত তেওঁলোকে বেছ কৰি দিব ঠিক আছে এপাৰ্ট ফ্ৰম মেজৰ ছাবজেক্ট ষ্টুডেণ্ট উইল হেভ টু টেক টু মাইনাৰ ছাবজেক্ট ইন ষ্টাডিজ মাইক্ৰবায়লজি বায়টেকনলজি ফৰেন লেংগুৱা

বি এ বি এছ চি বি কম ভকেচনেলত অনাৰ্চ উইথ ৰিচাৰ্চ ডিগ্ৰী পাব আৰু যদি পাঁচ বছৰ গোটেই পাঁচ বছৰটো কমপ্লিট কৰে তেতিয়া তেওঁলোকে ইণ্টিগ্ৰেটেড এম এ এম এছ চি এম কম বা এম ভকেচনেল ডিগ্ৰী পাব ঠিক আছে যদি কোনোবাই প্ৰথম এবছৰতে কৰ্চটো তেওঁলোকে কি পাব এটা চাৰ্টিফিকেট পাব সেই পাৰ্টিকুলাৰিটা এক্সাম পাছ কৰি তেওঁলোকে পাব ডিপ্ল'মা সেই পাৰ্টিকুলাৰন্ধ কৰি দিব পাৰে গুৱাহাটী ইউনিভাৰ্চিটিয়ে সেই ৰাইটটো ৰাখিছে যদি তেওঁলোকৰ কিবা প্ৰব্লেম হয় এনৰলমেণ্টত তেতিয়াহ'লে তেওঁলোকে সেই পাৰ্টিকুলাৰ কোৰ্চটো বন্ধ কৰি দিব পাৰে গতিকে ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা কি বৰ সোণালী সুযোগ গুৱাহাটী বিশ্ববিদ্যালয় ক্লাছ টুৱেলভৰ পিছতে এক যি ৰিচাৰ্চ ইনভাৰৰমেণ্ট যি যি এটা ভাল ষ্টাডি ইনভাৰৰমেণ্টত গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰফেচাৰৰ পৰা শিকাৰ যি এক আগ্ৰহ যি এক মানে তেওঁলোকৰ মটিভেশ্যন সেইটো কমপ্লিট হ'ব পাৰে গতিকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আৰু ডিটেইল এনালিচিছ উইথ প্ৰপাৰ ইনফৰমেশ্যনৰ ভিডিঅ' পাবলৈ আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টি লাইক কৰিব যাতে ছাত্ৰ ছাত্ৰীসকলে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'টো তেওঁলোকে পাই যায় আৰু তেওঁলোকে এই অপৰচুনিটিৰ বিষয়ে গম পায় আজিৰ ভিডিঅ'টিত ইমানখিনি আছিল ভিডিঅ'টি ভাল পালে লাইক কৰিব চেনেলটি ছাবস্ক্ৰাইব কৰিব ধন্যবাদ